নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কমিউনিটি অডিটৰ পদৰ বাবে আবেদন কৰিবলৈ হ'লে যোগ্যতা কি লাগিব, লগতে এই পদত নিযুক্তি পালে আপোনালোকে পাৰিতোষিক কিমানকৈ লাভ কৰিব সেই সম্পৰ্কত। ইতিমধ্যে কমিউনিটি অডিটৰ কি আৰু ASRLMৰ জৰিয়তে কমিউনিটি অডিটৰসকলক কিয় নিযুক্তি প্ৰদান কৰা হ'ব, তাৰ উপৰিও কমিউনিটি অডিটৰসকলে কি কাম কৰিব লাগিব, তেওঁলোকৰ দায়িত্ব কি, কৰ্তব্য কি সেই সম্পৰ্কত ইতিমধ্যে মই ভিডিঅ' আপলোড কৰিছোঁ। যদি আপোনালোকে চোৱা নাই তেনেহ'লে মোৰ প্লে'লিষ্টত গৈ ভিডিঅ'টো চাব পাৰিব। যদি আপুনি কমিউনিটি অডিটৰ হিচাপে কাম কৰিব বিচাৰে তেতিয়াহ'লে যোগ্যতা কি লাগিব সেই সম্পৰ্কত জানি লওক। প্ৰথম যোগ্যতাটোৱে হ'ল যে আপোনালোকৰ বয়স 18ৰ পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। দ্বিতীয়তে হ'ল যদি আপোনালোক ASRLM সদস্য নহয় তেতিয়াহ'লে কমিউনিটি অডিটৰ পদৰ বাবে আপোনালোকে আবেদন কৰিব নোৱাৰিব। আৰু শিক্ষাগত অৰ্হতা HS পাছ হ'বই লাগিব, অৰ্থাৎ দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'বই লাগিব। দ্বাদশ শ্ৰেণী উত্তীৰ্ণ নহ'লে আপোনালোকে কমিউনিটি অডিটৰ পদৰ বাবে আবেদন কৰিব নোৱাৰিব। নেক্সট, কম্পিউটাৰ নলেজ থাকিব লাগিব, অৰ্থাৎ আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। বিশেষকৈ যদি টেলি চাৰ্টিফিকেট থাকে তেতিয়াহ'লে আপোনালোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। ইয়াৰ উপৰিও ইংৰাজী আৰু অসমীয়া এই দুয়োটা ভাষাতে লিখা মেলা কৰাৰ যোগ্যতা আপোনালোকৰ থাকিব লাগিব। তাৰ লগতে CBO সম্পৰ্কত আপোনালোকৰ জ্ঞান সম্পূৰ্ণ হ'ব লাগিব। CBO মানে আপোনালোকে জানে কমিউনিটি বেছড অৰ্গেনাইজেশ্যন। ASRLMৰ অধীনত যিবিলাক অৰ্গেনাইজেশ্যন গঢ়ি উঠিছে, বিশেষকৈ HSG মানে ছেল্ফ হেল্প গ্ৰুপ, VO মানে ভিলেজ অৰ্গেনাইজেশ্যন, CLF মানে ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন, নেক্সট BLF মানে ব্লক লেভেল ফেডাৰেশ্যন, এইবিলাকৰ ওপৰত আপোনাৰ সম্পূৰ্ণ জ্ঞান থাকিব লাগিব। তাৰ লগতে যদি আপুনি কোনো VO বা CLFৰ বুক কিপাৰ হয় বা SSGৰো বুক কিপাৰ হয় তেতিয়াহ'লেও আপোনালোকে প্ৰিফাৰেঞ্চ পাব পাৰে। আৰু যদি বুক কিপাৰ নহয় তেতিয়াও আপোনালোকে আবেদন কৰিব পাৰিব, কিন্তু কেছ বুক লিখাৰ যি পাৰদৰ্শিতা সেই পাৰদৰ্শিতা কিন্তু আপোনালোকৰ থাকিব লাগিব। এইবোৰৰ উপৰিও ASRLMৰ বিভিন্ন মিটিং বা বিভিন্ন প্ৰশিক্ষণত আপুনি উপস্থিত থাকিব লাগিব। তাৰ লগতে এঠাইৰ পৰা অন্য এঠাইলৈ গৈ কাম কৰাৰ যি মানসিকতা সেই মানসিকতাও আপোনাৰ থাকিব লাগিব। এই পদৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব সেইটো যিহেতু বহুতে আপোনালোকে কুৱেশ্যন কৰিছে। অসমৰ বহুতো ব্লকত এতিয়ালৈকে কিন্তু কমিউনিটি অডিটৰক নিযুক্তি দিয়া নাই। অসমৰ কেইটামান ব্লকতহে কমিউনিটি অডিটৰৰ বাবে ইণ্টাৰভিউ হৈছে বা নিযুক্তি দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। গতিকে পৰৱৰ্তী পৰ্যায়ত অসমৰ প্ৰতিটো ব্লকৰ প্ৰতি আচলতে এগৰাকীকৈ কমিউনিটি অডিটৰ দিয়াৰ কথা গম পোৱা গৈছে। কিন্তু যদি ব্লকটোত HSGৰ সংখ্যা বহুত বেছি হয় তেতিয়াহ'লে দুগৰাকীও কমিউনিটি অডিটৰ দিব পাৰে। গতিকে আপোনালোকে আপোনালোকৰ BPMৰ লগত এই ক্ষেত্ৰত যোগাযোগ কৰিব। যদি কমিউনিটি অডিটৰ হিচাপে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। কমিউনিটি অডিটৰসকলে পাৰিতোষিক কিমান পাব এই সম্পৰ্কত আপোনালোকে বহুতে কমেণ্ট কৰিছিল। পাৰিতোষিক সৰ্বমুঠ কিমান হয় সেই সম্পৰ্কত সঠিক তথ্য আপোনালোকক এতিয়া দিব নোৱাৰিম, কিন্তু পাৰিতোষিক দিয়াৰ যিটো পদ্ধতি সেইটো কেনেকুৱা হ'ব সেই সম্পৰ্কত আপোনালোকে জানি লওক। বিশেষকৈ এগৰাকী কমিউনিটি অডিটৰে 30টা HSG অডিট কৰিব লাগিব। এই মিনিমাম 30টা HSG যদি তেওঁ অডিট কৰে এটা মাহত তেতিয়াহ'লে তেওঁ প্ৰতিটো HSGৰ বাবে তেওঁ ক্লেইম কৰিব পাৰিব 150 টকাকৈ। অৰ্থাৎ যদি 30টা HSG এগৰাকী কমিউনিটি অডিটৰে অডিট কৰে তেতিয়া 150কৈ তেওঁ 4,500 টকা লাভ কৰিব। আৰু এগৰাকী কমিউনিটি অডিটৰৰ আণ্ডাৰত 4টা VO থাকিব, মানে তেওঁ 4টা VOৰ অডিট কৰিব লাগিব। যদি 4টা VO তেওঁ এমাহত অডিট কৰে তেতিয়া তেওঁ VO অডিট কৰাৰ বাবে 1200 টকা লাভ কৰিব আৰু সৰ্বমুঠ 5,700 টকা তেওঁ লাভ কৰিব। এতিয়া এই 5,700 টকাৰ লগত আৰু কিছুমান এক্সট্ৰা তেওঁলোকে ক্লেইম কৰিব পাৰিব। তেনেকুৱা ধৰণৰ ক্লেইমবিলাক আপোনালোকে প্ৰথমটো ধৰক, যিহেতু প্ৰতিগৰাকী CRPৰ বাবে মানে প্ৰতিগৰাকী সখীৰ বাবে ASRLMৰ তৰফৰ পৰা এটা কমিউনিকেশ্যন চাৰ্জ দিয়া হয়, যিটো আপোনালোকে মোবাইল ৰিচাৰ্জৰ কাৰণে বুলিও ক'ব পাৰে। মোবাইল ৰিচাৰ্জৰ কাৰণে প্ৰতিগৰাকী সখীকেই 300 টকা দিয়া হয়। যদি কমিউনিটি অডিটৰগৰাকীক 300 টকা দিয়া হয় তেতিয়াহ'লে 5,700 টকাৰ লগত সেই 300 টকা যোগ কৰিলে 6,000 টকা হ'ব। এতিয়া এগৰাকী কমিউনিটি অডিটৰে 6,000 টকা লাভ কৰিবই তাৰমানে।
তাৰ উপৰিঞ্চি কিন্তু কিছুমান কাম কমিউনিটি অডিটৰে কৰিব পাৰিব আৰু যিবিলাক কামৰ বাবে তেওঁলোকে বেলেগকৈ আৰু ক্লেইম কৰিব পাৰিব। গতিকে নাইকৈও এগৰাকী কমিউনিটি অডিটৰে ৭,৫০০ টকাৰ ওপৰত বা ৭,৫০০ টকাৰ ভিতৰত তেওঁলোকে ক্লেইম কৰিব পাৰিব। নতুন গাইডলাইন্সটো যেতিয়া আহিব তেতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম। কিন্তু কমিউনিটি অডিটৰৰ এই পদটো অতি গুৰুত্বপূৰ্ণ হয় আৰু যদি আপোনালোকে এই পদটোত নিযুক্তি পায়, ভৱিষ্যতে এই পদটোৰ নিযুক্তি পোৱাৰ বাবে আপোনালোকে বিভিন্ন ধৰণৰ অন্যান্য সুবিধা লাভ কৰাৰ চান্স থাকিব। যি কি নহওক, আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে তেনে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।